নতুন ভিডিঅ' এটা নতুন টপিক লৈ এইকেইদিন মই ভিডিঅ'টো আপলোড কৰা নাছিলোঁ। কাৰণটো হ'ল বানপানী, চবফালে বানপানী। সেইকাৰণে আজি বানপানীৰ ওপৰতে এটা টপিক লৈ আহিলোঁ। আপোনালোকে যদি চাই ভাল পায় তেনেহ'লে এটা লাইক কৰি দিব, আৰু চেনেলটোত যদি প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, আৰু লগতে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব, আৰু শ্বেয়াৰ বহুত কৰিব। মোৰ ভিডিঅ' আজিকালি শ্বেয়াৰ নকৰে আপোনালোকে, সেইকাৰণে শ্বেয়াৰ কৰি দিব। আৰু আজিকালি বানপানী বুলি ক'লে গুৱাহাটীত বেছিকৈ উঠে, কিন্তু এতিয়া গুৱাহাটীৰ পৰা গৈছে গাঁৱত এতিয়া মই শুনিছোঁ এটা কথা, কিন্তু কিমান দূৰ সঁচা সেইটো মই গম নাপাওঁ। কিন্তু ভূটানৰ পৰা পানী এৰি দিয়া বুলি গম পাইছোঁ। সেইটো মই এটা ভিডিঅ' এটা আছে মোৰ হাতত, সেইটো ভিডিঅ'ত এবাৰ আপোনালোকক দেখাই দিছোঁ, আপোনালোকে চাই ল'ব। যদি কিমান দূৰ সঁচা মই সেইটো গম নাপাওঁ, কিন্তু আপোনালোকে কমেণ্টছ কৰি নিশ্চয় জনাব। আপোনালোকে যদি জানে তেনেহ'লে আপোনালোকে নিশ্চয় ভিডিঅ'টো দেখাই গৈছে কেনেকুৱা ঠালত পানীটো ওলাই আহিছে, আৰু ইয়াতেতো বহুত পানী, সেইকাৰণে অলপমান বাঢ়ি আছে পানীটো। কিমান অতিবেগত পানী আহিছে বা লাহে লাহে পানীটো বাঢ়ি আছে, মই এইটো ফাৰ্ষ্টতে ধাৰণা কৰিব পৰা নাছিলোঁ, কিন্তু এতিয়া গম পাইছোঁ যে পানীটো লাহে লাহে বাঢ়ি আছে। য'ত নেকি আমাৰ মামাহঁতৰ গাঁও আৰু ডিম্পু দাহঁতৰ মামাহঁতৰ গাঁৱত পানী নোহোৱা এবাৰো হৈ পোৱা নাই, কিন্তু এবাৰ গোটেই ঘৰ ডুবি গৈছে। আপোনালোকক এটাই কথা ক'ব বিচাৰিছোঁ, যদি আপোনালোকে থাকে বা নলবাৰী এইখিনিতে এৰিয়াত বা কোনোবাটো এৰিয়াত থাকে, তেনেহ'লে আপোনালোকে নিশ্চয় গম পাব তাতে কিমান পানী হৈছে, আৰু কিছুমানৰতো ঘৰে নোহোৱা হৈ গৈছে থাকিবৰ কাৰণে, আৰু সিহঁতে বেলেগত আশ্ৰয় ল'ব লগা হৈছে। আপোনালোকে নিশ্চয় যদি পাৰে সহায় কৰিব, আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যেন অলপমান সহায় কৰিব পৰা কৰি যাব পাৰে, যেন মানুহে যোনে সহায় কৰিব পাৰে, যেনে ধৰক NDRF দলটো, সিহঁতলৈকে যদি ভিডিঅ'টো জানে আপোনালোকে এইটো ভিডিঅ' শ্বেয়াৰ কৰি দিয়ক, আৰু অলপমান সহায়ৰ হাত আগবঢ়াওক। কাৰণ কিয় সিহঁতেওতো মানুহে ন, আমাৰ দৰে হিউমেন। সেইকাৰণে আপোনালোকে যদি এই ভিডিঅ'টো এতিয়ালৈকে শ্বেয়াৰ কৰা নাই, শ্বেয়াৰ কৰি দিয়ক, আৰু ভিডিঅ'টো এণ্ডলৈকে চাব। আৰু কেইটামান মই ফুটেজ দেখাই দিছোঁ, আৰু আমাৰ তাতে বানপানী হৈছিল যদিও সিমান হোৱা নাই, কিন্তু আপোনালোকক এটা ফুটেজ দেখাই দিছোঁ, আপোনালোকে চাই ল'ব পাৰে বানপানী কিমান হৈছিল। আৰু এই ভিডিঅ'টো বেছি দীঘল নবনাওঁ, খুব বেছি 5-10 মিনিটৰ ভিডিঅ' হ'ব পাৰে, কিন্তু আপোনালোকে ভিডিঅ'টো যেন এণ্ডলৈকে চাই সেইটোৱে মই আশা কৰিছোঁ। আৰু এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক। আৰু আজিৰ টপিকটো ইটোৰে বানপানীৰ ওপৰতে, বানপানীৰ ওপৰতে বনাই দিলোঁ, নহ'লে বহুতেই কাৰণ পানীৰ তলত গৈছে আৰু সিহঁতৰ আশ্ৰয় নোহোৱা হৈছে, লগতে সিহঁতৰ কোনো নাথাকিবও পাৰে ন। সেইকাৰণে মই কৈছোঁ অলপমান সহায় কৰক, আৰু যেন কিবা কৰি উদ্ধাৰ কৰিব পাৰে যেন, সেইটোৱে মই বিচাৰোঁ। আৰু আপোনালোকক আমাৰ যোনটো বানপানী হৈছিল, আমাৰ যোনটো এইটো এৰিয়াত যোনটো বানপানী হৈছিল, মই ক'ব গ'লে গুৱাহাটীত বেছি বানপানী হোৱা নাই, য'ত এইবাৰ গাঁৱত হৈছে, কাৰণ ভূটানৰ পৰা পানীটো এৰি দিছে। সেইটো সঁচা নে মিছা আপোনালোকে তলত কমেণ্ট কৰি কিনে জনাব। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি বেয়া লাগিছে তেনেহ'লে ডিছলাইক মাৰি গ'লেও কথা নাই, কিন্তু কিয় ডিছলাইক মাৰিছে সেইটো কমেণ্টছ কৰি চাই ল'ব পাৰে। এইটো হাৱেৰ এৰিয়া হয়, ইয়াতে গোটেই হাৱেখিনি পানী উঠি গৈছে, 4 লেণ্ডতো পানী উঠিছে। যদি ভিডিঅ'টো অলপো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্টছ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। মই পুনৰ এবাৰ কৈছোঁ, শ্বেয়াৰ নিশ্চয় কৰিব, যেন সহায় হওক যোনখিনি পোৱা নাই। আৰু এবাৰ আমাৰ ঘৰৰ অৱস্থাখিনি চাই লওক, গোটেইখিনি চোতালে পানী উঠি গৈছে। আজিৰ ভিডিঅ'টো ইমানটা